প্রচণ্ড ক্ষোভ, আপুনি হয়তো ধরবয়ে নারিব, এয়া সদন নে প্রতিবাদস্থলী। আজি মার্শাল লগাই বহিষ্কার নহয়, আপোনা আপুনি সদন ত্যাগ বিরোধী বিধায়কর। এজন দুজন নহয়, সদন ত্যাগ সকলো বিরোধীর। শূন্য বিরোধী চলিল সদন, ভিতরত চলি আছে সদন, বাহিরত বিরোধীর সাংবাদিকক সম্বোধন। বাদ কোনোৱেই নপৰিল অধ্যক্ষৰ পৰা মুখ্যমন্ত্রী, সকলোৱে যেন লগাইছে বিরোধীর ওচৰত ওজৰ। হর্স ট্রেডিংত হেনো অভ্যস্ত হৈছে বিরোধী, মানিও ললে দুজনমান আছিল গোল, ওলাল আৰু এজন, কলে রকিবুল হুসেইনে, হয় রহার জন খুড়া। সুরত সুর নিমিলাক যেন থাকিব পাৰে ৰাজ্যসভাৰ প্রার্থী ৰিপুণ বৰা, কলে ঘৰত গৈ ভিক্ষা খোজা দি মুখ্যমন্ত্রীয়ে কিনিছে মানুহ। বিধায়কৰ ঘৰত গৈ পেলাই ভিক্ষা কৰা দি মানুহ কিনিছে, চুৰি চাপ্ৰাচি কৰিছে। মুখ্যমন্ত্রীক বাৰু কলে, কিন্তু মুখ্যমন্ত্রীয়ে কৰা ফোন কলৰ কটাক্ষৰ উত্তৰ নিদিয়াকৈ জানো থাকিব পাৰে। আমি তো ফোনত ৰিকুৱেষ্ট কৰাটো মোক ভোটটো দিব বুলি কোৱাটো কি অপৰাধ? এটোতো ইলেকচনত কেম্পেইন কৰিবই লাগিব। 31 মাৰ্চত নিৰ্বাচন, মাজত দিন 9টা, সমৰ্থকৰ প্ৰতিও এফাকি, কংগ্ৰেছৰ প্ৰতিজন বিধায়ক জুৰিয়ে পুৰা সোণৰ দৰে। নাই নাই, ঘোঁৰা লায়ন এইবিলাক আমাৰ দলত নাথাকে, এইবিলাক বিজেপিত আছে, বিজেপিয়ে বিচাৰি ফুৰে। আমাৰ দলত জুয়ে পুৰা সোণৰ দৰে আমাৰ বিধায়ক আছে, আমাৰ 43 জন বিধায়ক আছে। আমাৰ ইয়াত কোনো ঘোঁৰা নহয়, আমাৰ কোনো লায়ন নহয়, ঘোঁৰা লায়ন এইবিলাক বিচাৰি ফুৰে বিজেপি, আমি নিবিচাৰোঁ। সদনৰ বাহিৰত শিৱসাগৰৰ বিধায়ক অখিল গগৈ প্ৰচণ্ড খং, মুখ্যমন্ত্রী অধ্যক্ষৰ ওচৰত অখিলে উজাৰিলে ক্ষোভ। তন্ত্র হত্যা করিবৰ কাৰণে চেষ্টা কৰিছে মুখ্যমন্ত্রীয়ে, বিধায়ক কিনা বেচাত লিপ্ত হৈছে। গতিকে আমি ইয়াৰ বিৰোধিতা কৰিছো, নিন্দা কৰিছো, আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক গণতন্ত্র হত্যা কৰা পথৰ পৰা আঁতৰি আহিবৰ কাৰণে সকিয়াই দিছো। বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়ায়ো বিৰোধী কিনা বেচাৰ ক্ষেত্ৰত তেওঁ যেন হাত উজান দিবৰ কাৰণে চেষ্টা কৰিছে। দেবব্রত শইকীয়াই কলে, গণতন্ত্র আৰু সংবিধানক হত্যা কৰিব বিচাৰিছে শাসকীয় পক্ষই। শাসকীয় পক্ষৰ ফালৰ পৰা গণতন্ত্র আৰু সংবিধানক হত্যা কৰিবলৈ বিচৰা হৈছে, আৰু তেখেতসকলে গণতান্ত্রিক ব্যৱস্থাৰ নামত স্বেচ্ছাচাৰিতা ফেচিষ্ট মনোভাৱেৰে প্ৰশাসন চলাব বিচাৰে। এনেদৰেই সোমবাৰৰ দিনটোত সদনৰ ভিতৰৰ তৰ্কযুদ্ধতকৈ বাহিৰত বিৰোধীয়ে চৰকাৰৰ বিপক্ষে দিলে এটাৰ পিছত আন এটা যুক্তি। ব্যুৰো ৰিপৰ্ট, ইশান নিউজ।